মেৰাপানীত ভাৰতীয় সেনা জোৱানৰ ৰহস্যজনক মৃত্যু নিজৰ ঘৰতে পৰি থকা অৱস্থাত উদ্ধাৰ মৃতদেহ ভাৰতীয় সেনাৰ আসাম ৰেজিমেণ্টৰ সুবেদাৰ বেনুধৰ বৰাৰ ৰহস্যজনক মৃত্যুক লৈ সমগ্ৰ অঞ্চলটোতে সৃষ্টি হৈছে ৰহস্য জানিব পৰা মতে জোৱানজনৰ আছিল দুগৰাকী পত্নী দুই পত্নীয়ে মিলি হত্যা কৰাৰ সন্দেহ সেনা জোৱানজনক মেৰাপানীৰ পুলিবাগানত সংঘটিত হৈছে এই ঘটনা দুমাহৰ ছুটিলৈ ঘৰলৈ আহিছিল অৰুণাচলত কৰ্মৰত বেনুধৰ বৰা কিন্তু ঘৰত অহাই যেন কাল হল জোৱানজনৰ জোৱানজনৰ দুই পত্নীলৈ সন্দেহৰ আঙুলি উঠাৰ লগে লগে সৃষ্টি হৈছে বহু প্ৰশ্নৰ যদিহে জোৱানজনক দুই পত্নীয়ে হত্যা কৰিলে তেন্তে হত্যাকাণ্ডৰ আঁৰত কি কাৰণ থাকিব পাৰে ইয়াকে লৈ আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত ককায়েক মই ঘটনাটো মানে আমি দোকান বন্ধ কৰি 11টামান বাজিছে আহি সোমাইছোঁ শুবলৈ লওঁতে 12টামান বাজিলেগে অকণমান চিলিমিলিকৈ টোপনি গৈছিলোঁহে তাৰপৰা আপোনাৰ ল'ৰাটো গৈ মাতিলেগে অ বৰ্তা আমাৰ দেউতা কি হৈছে বোলে তাৰপৰা এনে কৰিলে আমাৰ ডাঙৰ ল'ৰাটো কৈ ৱাল জঁপিয়াই পেলাই জাপ মাৰি পাৰ মই ৱাল জঁপিয়াই পাৰ হ'ব পৰা নাই তাৰমানে মই ৰাস্তাই ঘূৰিলোঁ আহি আকৌ সি দৌৰি পেলাই ক'লেগৈ নহয় ভাইদা নাই ঐ বোলে এনে ক'লে তেতিয়াও মই আহি চাইছোঁহি আৰু 15 দিনমান হৈছে দুমাহ ছুটি আহিছিলে আমি কৈছিলোঁ সিহঁতি মাৰি পেলাম আমাৰ আগতো কৈ থাকে এই মাইকীকেইজনীয়ে তাৰপৰা মই ক'লোঁ বোলো সেই ডাঙৰজনীয়ে কয় ডাঙৰজনীয়েতো অনবৰত মাৰিয়ে থাকে তাক ৰদ ভৰাই দিয়ে চকুগীত জাগি আছে ৰদে মায়ে ডিঙি টিপা দিয়ে আৰু সেইবিলাক কৰি থাকে তাৰপৰা আৰু এতিয়া কি কৰিব আৰু মাৰিয়ে পেলালে কালি একেবাৰে আনহাতে দুৰ্গা পূজাৰ আনন্দ উল্লাসৰ মাজতে মেৰাপানীতে সংঘটিত হ'ল আন এক চাঞ্চল্যকৰ ঘটনা এজন লোকৰ দাৰ ঘাপত গুৰুতৰভাৱে আহত হয় তিনি যুৱক সামান্য কথাৰ কটাকটি হোৱাৰ বাবে সুৰজ গগৈ নামৰ লোক এজনে দাৰে আঘাত কৰিলে চাওদাং পথাৰ বাৰীচুৱাপট্টি অঞ্চলৰ দেৱেশ্বৰ বৰা পাৰ্থ বৰা আৰু নাথুৰাম বৰা নামৰ তিনি যুৱকক কি নাম বুলি ক'লে ল'ৰাটো আহত পাৰ্থ পৰাৰ অৱস্থা অতি সংকটজনক তিনিওকে উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হয় গোলাঘাটলৈ ইফালে ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰা সুৰজ গগৈক বিচাৰি অব্যাহত আৰক্ষীৰ অভিযান তিতাবৰৰ পৰা অনমোল যাদৱৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট